হেল্ল' ভ্ৰৱান মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আছাম আৰ্ট এণ্ড কালচাৰৰ পৰা কিছু ইম্পৰ্টেণ্ট কুৱেশ্যন লৈছোঁ কুৱেশ্যনকেইটা অতি গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো শেহলৈকে চাব ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল হুইচ এমং দ্য ফলিং কোচ কিং ৰিৱইল্ড দ্য কামাখ্যা টেম্পুল নিম্নলিখিত কোন কোচ শ্ৰজাই কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল অপশ্যন এ বিশ্বসিংহ বি নৰনাৰায়ণ চি শিৱেন্দ্ৰ নাৰায়ণ ডি উপেন্দ্ৰ নাৰায়ণ ইয়াৰ শুদ্ধটোত হ'ব অপশ্যন বি নৰনাৰায়ণ নেক্সট কুৱেশ্যন আলি আই লিগাং ইজ দ্য ফেষ্টিভেল অফ ফুল ট্ৰাইব অফ আছাম আলি আই লিগাং নিম্নলিখিত অসমৰ কোনটো জনজাতিৰ উৎসৱ অপশ্যন এ মিচিং বি ৰাভা চি তিৱা ডি বডো ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন এ মিচিং নেক্সট কুৱেশ্যন দোদৰ আলী ৱাজ কনষ্ট্ৰাক্টেড ডুৰিং দ্য ৰিজন অফ দোদৰ আলী কাৰ শাওন কালত নিৰ্মাণ কৰা হৈছিল অপশ্যন এ শিৱসিংহ বি ৰুদ্ৰসিংহ চি প্ৰমতা সিংহ ডি গদৰ সিংহ ইয়াৰ সোতৰটো হ'ব অপশ্যন ডি গদৰ সিংহ নেক্সট কুৱেশ্যন মাজুলী ইজ ফেমাছ ফৰ হুইচ আৰ্ট ক্ৰাফ্ট মাজুলী কোনবিধ শিল্পৰ কাৰণে বিখ্যাত অপশ্যন এ মাক্স আৰ্ট ক্ৰাফ্ট বি বেল মেটেল ক্ৰাফ্ট চি লভৰি ক্ৰাফ্ট ডি বাম্বো ক্ৰাফ্ট ইয়াৰ শুদ্ধ দুটা হ'ব অপশ্যন এ মাক্স আৰ্ট ক্ৰাফ্ট নেক্সট কুৱেশ্যন হুইচ অৱ দ্য ফুল কমিউনিটি অফ আছাম চেলিব্ৰেট কৰম পূজা নিম্নলিখিত কোনটো সম্প্ৰদায়ে কৰম পূজা উদযাপন কৰে অপশ্যন এ দেউৰী বি টিৱা লালুং চি টি ট্ৰাইপছ ডি মিচিং ইয়াৰ সূত্ৰটোতো হ'ব অপশ্যন চি টি ট্ৰাইপছ নেক্সট কুৱেশ্যন টাই মিউজিয়াম ৱাজ ইষ্টাব্লিছ ইন নাইটিন নাইণ্টি টু ইন হুইচ প্লেচ অফ আছাম টাই মিউজিয়াম ঊনৈছশ বিৰান্নব্বৈ চনত অসমৰ কোন ঠাইত স্থাপন কৰা হৈছিল অপশ্যন এ যোৰহাট বি শিৱসাগৰ চি ডিব্ৰুগড় ডি চৰাইদেউ ইয়াৰ সূত্ৰটোতো হ'ব অপশ্যন বি শিৱসাগৰ নেক্সট কুৱেশ্যন ইন হুইচ অফ দ্য ফুলিং ডিষ্ট্ৰিক্ট জোনবিল মেলা ইজ হেল্ড এভৰি ইয়াৰ নিম্নলিখিত কোনখন জিলাত জোনবিল মেলা প্ৰতি বছৰে অনুষ্ঠিত হয় অপশ্যন এ কামৰূপ বি নগাঁও চি মৰিগাঁও ডি কাৰ্বি আংলং ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন চি মৰিগাঁও নেক্সট কুৱেশ্যন হুইচ ব্ৰাঞ্চ অফ বুদ্ধিজম ফ্লৰিছড ইন আছাম ইন দ্য এঞ্চিয়ান পিৰিয়ড প্ৰাচীন কালত অসমত বৌদ্ধ ধৰ্মৰ কোনটো শাখাত বিকশিত হৈছিল অপশ্যন এ হিণায়ন বি মাহায়ন চি বজৰণ ডি থীৰাবাদ ইয়াৰ ক্ষুদ্ৰটো হ'ব অপশ্যন চি বজৰণ নেক্সট কুৱেশ্যন হুইচ এমাং দ্য ফুলিং ইজ এন ইম্পৰ্টেণ্ট ৰিলিজিয়াছ ফেষ্টিভেল অৱ দ্য আহোম নিম্নলিখিত কোনটো আহোমসকলৰ এক গুৰুত্বপূৰ্ণ ধৰ্মীয় উৎসৱ অপশ্যন এ আলি আই লিগাং বি মেদুম মেফি সি মোহ ডি মহারাম ইয়ার সুদ্র হব অপশন বি মিদম মেফি নেক্সট হ হো দা উমানন্দ টেম্পল উমানন্দ মন্দির কোনে নির্মাণ করেছিল অপশন এ গদাধর সিংহ বি সুশ্যাংফা সি চন্দ্রকান্ত সিংহ ডি গোবরজা ইয়ার শুদ্ধ দুটো হব অপশন এ গদাধর সিংহ নেক্সট কুৱেশ্যন হুইচ ইজ কনচিডাৰ্ড এজ দ্য অল্ডেষ্ট এম পি থিয়েটাৰ ইন এছিয়া তলৰ কোনটো এছিয়াৰ আটাইতকৈ পুৰণি এম পি থিয়েটাৰ অপশ্যন এ কাৰেংঘৰ বি তলতল ঘৰ চি ৰংঘৰ ডি ৰাণী চীতে হল ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন চি ৰংঘৰ নেক্সট কুৱেশ্যন হুইচ আহোম কিং বুইল দা ৰুদ্ৰেশ্বৰ মন্দিৰ কোনজন আহম রাজায় রুদ্রেশ্বর মন্দির নির্মাণ করেছিল অপশন এ প্রমত সিংহ বি রুদ্রসিংহ সি জওয়া সিংহ ডি উদয়দিত্য সিংহ ইয়ার শুধু হব অপশন এ প্রমত সিংহ নেক্সট কুয়েশন হাইদাং আর দ্য ট্রেডিশনাল ফক সং অফ হুইস ট্রাইফ হাইদাং কোন জনজাতির পরম্পরাগত লোকগীত অপশন এ রাবা বি বডো সি তিওয়া ডি সোণোৱাল কাছাৰী ইয়াৰ সুদ অৰ্টটো হ'ব অপশ্যন ডি সোণোৱাল কাছাৰী নেক্সট কুৱেশ্যন উমাচল ৰক কেভ ইজ লোকেটেড ইন হুইচ অফ দ্য ফলয়িং প্লেচ অফ আছাম উমাচল হিলৰ গুৱাহাটী নিম্নলিখিত কোন ঠাইত অৱস্থিত অপশ্যন এ গুৱাহাটী বি তেজপুৰ চি নগাঁও ডি গোলাঘাট ইয়াৰ সুদ অৰ্টটো হ'ব অপশ্যন এ গুৱাহাটী নেক্সট কুৱেশ্যন হ' গীভ দ্য কলাগুৰু টাইটেল অৱ বিষ্ণু ৰাভা বিষ্ণু ৰাভাক কোনে কলাগুৰু উপাধি প্ৰদান কৰিছিল অপশ্যন এ ৰাজেন্দ্ৰ প্ৰসাদ বি জ্যোতিপ্ৰসাদ আগৰৱালা চি জৱাহৰলাল নেহেৰু ডি ডক্টৰ এছ ৰাধাকৃষ্ণ ইয়াৰ শুদ্ধটো হ'ব অপশ্যন ডি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ নেক্সট কুৱেশ্যন হ ৱাজ দ্য ফাউণ্ডাৰ অফ ময়ামৰা ছত্ৰা ময়ামৰা ছত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন এ দামোদৰ দেৱ বি মাধৱদেৱ চি শ্ৰীমন্ত শংকৰদেৱ ডি আনিৰ দেৱ ইয়াৰ শুদ্ধটো টুব অপশ্যন ডি আনিৰ দেৱ নেক্সট কুৱেশ্যন দ্য ফেমাছ এছামিছ ইনষ্ট্ৰুমেণ্ট অফ পেপা ইজ মেড ফ্ৰম বিখ্যাত অসমীয়া বাদ্যযন্ত্ৰ পেপা কিহেৰে নিৰ্মিত কৰা হৈছিল অপশ্যন এ কাউহৰ্ণ বি ইলিফেণ্ট টিথ চি বাফ্লু হৰ্ণ ডি বাম্ব শার শুদ্ধ দুটো হব অপশন সি বাবলু হর্ন নেক্সট কুয়েশন ঐ নিতম ইজ এ ফক সং অব দ্য ঐ কোনটো কোন জনজাতির একটা লোকগীত অপশন এ বডু বি কার্বি সি মিসিং ডি সোনাল কাছারি ইয়ার শুদ্ধ দুটো হব অপশন সি মিসিং নেক্সট কুয়েশন শ্ৰীমন্ত শংকৰদেৱ ইষ্টাব্লিছ হিজ ফাৰ্ষ্ট ছাত্ৰা এট শ্ৰীমন্ত শংকৰদেৱে প্ৰথমখন সত্ৰ ক'ত স্থাপন কৰিছিল অপশ্যন এ মাধুৰ বি বৰপেটা চি গড়মূৰ ডি বৰদোৱা ইয়াৰ সুদ্ৰটো হ'ব অপশ্যন ডি বৰদোৱা নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট এছামিছ ফিল্ম এক্ট্ৰেছ ৱাজ প্ৰথম অসমীয়া চলচ্চিত্ৰ অভিনেত্ৰী কোন আছিল অপশ্যন এ আইদেউ হন্দিকৈ বি চন্দ্রপ্রভা শৈকিয়ানি সি রাজেশ্বরী বৰুৱা ডি স্নেহা চন্দ্র বৰুৱা ইয়ার সুদুর হব অপশন এ আইদ হন্দিকৈ